নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্দিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 3 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্দিয়াৰ বহুকেইটা খবৰ একেলগে যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ চৰকাৰৰ তৰফৰ পৰা এটা ভাল খবৰ প্ৰদান কৰা হৈছে এবাৰ ছাগলী গাহৰি বেৰা পুহিলে আপুনি লাভ কৰিব প্ৰায় 50 লাখ কোটি টকা ছাগলী গাহৰি বেৰা পুহিলে আপুনি লাভ কৰিব প্ৰায় 50 লাখ কোটি টকা অসম চৰকাৰে আপোনাক দিব এই ধন 100 জনী মাইকী আৰু 5টা মতা ছাগলী বা বেৰা পুহিলে আপুনি পাব 10 লাখ কোটি টকা কেৱল ইয়াই নহয় 200 জনী মাইকী আৰু 10টা মতা ছাগলী বা বেৰা পুহিলে আপুনি পাব 20 লাখ কোটি টকা 300 জনী মাইকী আৰু 15টা মতা ছাগলী বা বেৰা পুহিলে আপুনি পাব 30 লাখ কোটি টকা 400 জনী মাইকী আৰু 20টা মতা ছাগলী বা বেৰা পুহিলে পাব আপুনি 40 লাখ কোটি টকা 500 জনী মাইকী আৰু 25টা মতা ছাগলী বা বেৰা পুহিলে আপুনি 50 লাখ টকা লাভ কৰিব 50 জনী মাইকী আৰু 5টা মতা গাহৰি পুহিলে আপুনি 15 লাখ কোটি টকাৰ ৰাজ সাহায্য লাভ কৰিব সমান্তৰালভাৱে 100 জনী মাইকী আৰু 10টা মতা গাহৰি পুহিলে আপুনি 15 লাখ কোটি টকা লাভ কৰিব অসম চৰকাৰৰ উদ্যমিতা বিকাশ আঁচনিৰ জৰিয়তে লাভ কৰিব আপুনি এই ৰাজ সাহায্য এই ধন লাভ কৰিবলৈ আপুনি আবেদন কৰিব পাৰে www.nlm.udyamitra.in এই পৰ্টেলত গৈ আপুনি আবেদন কৰিব পাৰিব আপুনি বিশেষ সবিশেষ জানিবৰ কাৰণে আপুনি যোগাযোগ কৰিব পাৰে www.dahd.nic.in পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ পেটৰ বুকত ছটফটাইছে গাজাৰ জনতাই পেটৰ ভোকত জীৱন মৃত্যুৰ সৈতে যুঁজিবলগীয়া হৈছে গাজাৰ জনতাই খাদ্য সংগ্ৰহ কৰিবলৈ সাগৰলৈ মাজলৈ জাপ দিবলৈ বাধ্য হৈছে একাংশ লোকে ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত এমুঠি অন্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গাজাৰ জনতাৰ পেটৰ বুকত ছটফটাই থকা পেলেষ্টাইনী লোকক সহায় আগবঢ়াইছে এবাৰ আমেৰিকাই আকাশ মাৰ্গেৰে গাজাৰ জনতাৰ মাজলৈ আমেৰিকাই যোগান ধৰিছে খাদ্য মাৰ্কিন সেনাই বিমানেৰে প্ৰেৰণ কৰিছে খাদ্যৰ লগতে প্ৰয়োজনীয় সামগ্ৰী 3খন বিমানেৰে গাজালৈ প্ৰেৰণ কৰা হৈছে 35,000তকৈ অধিক খাদ্যভৰ্তি বক্স হামাস ইজৰাইলৰ যুদ্ধৰ ফলত গাজাৰ 1/4 লোক দুৰ্ভিক্ষত কবলত পৰাৰ আশংকা প্ৰকাশ কৰা হৈছে ইপিনে ৰাফা চহৰৰ এখন হস্পিটালৰ সমীপৰ শৰণাৰ্থী শিবিৰত আক্ৰমণ এবাৰ ইজৰাইলৰ এই আক্ৰমণত 11 গৰাকীকৈ লোকৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈছে শতাধিক লোক যুদ্ধত গৃহহীন হোৱা লোকসকলক আশ্ৰয় লৈ আছিল শিবিৰটোত পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে এবাৰ টিকটৰ পৰা বঞ্চিত হৈছে অসমৰ 5 গৰাকীকৈ সাংসদ বহু জল্পনা কল্পনাৰ অন্তত আজি বিজেপিৰ ৰাষ্ট্ৰীয় কমিটিয়ে ঘোষণা কৰিছে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে প্ৰথমখন প্ৰাৰ্থীৰ তালিকা 195 গৰাকী প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট এই তালিকাত বৰ্তমানৰ বহু সাংসদে হেৰুৱাইছে প্ৰাৰ্থীত্ব বিশেষকৈ অসমৰ 11টা লোক সমষ্টিৰ বাবে ঘোষণা কৰা বিজেপিৰ তালিকাত নাম নাই বৰ্তমানৰ 5 গৰাকীকৈ সাংসদৰ এই সাংসদ কেইগৰাকী হৈছে গুৱাহাটীৰ কুইন ওজা ডিব্ৰুগড়ৰ ৰামেশ্বৰ তেলী শিলচৰৰ ৰাজদীপ ৰয় তেজপুৰৰ সাংসদ পল্লৱ লোচন দাস আৰু ডিফুৰ হৰেন সিংবে এই 5টা সমষ্টিৰ ভিতৰত 3টা সমষ্টিত দলে নতুন প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে ইয়াৰ ভিতৰত গুৱাহাটীত বিজুলী কলিতা মেধি তেজপুৰৰ পৰা ৰঞ্জিত দত্ত শিলচৰৰ পৰা ৰাজ্য চৰকাৰৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু ডিফুৰ পৰা অমৰ সিং টিচুক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আনহাতে চৰ্চা অনুসৰি ডিব্ৰুগড়ৰ পৰা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক কেন্দ্ৰীয় নেতৃত্বই প্ৰাৰ্থিত্ব প্ৰদান কৰিছে
ইফালে ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদকো এইবাৰৰ লোকসভাৰ নিৰ্বাচনত টিকট প্ৰদান কৰিছে তেওঁ কাজিৰঙা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব তাছাই পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ শতাধিক কংগ্ৰেছীয়ে যোগদান কৰিছে বিজেপিত নিৰ্বাচনৰ প্ৰাকক্ষণত এইদৰে কংগ্ৰেছৰ ভিতৰ চৰাত এবাৰ আৰুণৰ সৃষ্টি হৈছে নিৰ্বাচনৰ পূৰ্বে বিপদত এবাৰ কংগ্ৰেছ কিয়নো এজনৰ পাছত আন এজন কংগ্ৰেছীয়ে নিজৰ দল ত্যাগ কৰিছে যুৱ কংগ্ৰেছৰ উপসভাপতি সহ শতাধিক কংগ্ৰেছীয়ে যোগদান কৰিছে এবাৰ বিজেপিত লোকসভা নিৰ্বাচনৰ পূৰ্বে চৰাইদেউ জিলা কংগ্ৰেছ দলত মুখ্যম আঘাত মন্ত্ৰী যোগেন মোহনৰ উপস্থিতিত মৰাণত বিজেপিৰ বিশাল যোগদান কাৰ্যসূচী চৰাইদেউ জিলা যুৱ কংগ্ৰেছৰ উপসভাপতি ৰাকেশ চেতিয়া সহ শতাধিকৰ এবাৰ বিজেপিত যোগদান কৰা পৰিলক্ষিত হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে এইদৰে চৰাইদেউত বিৰোধী শূন্য হ'ব বুলি মন্তব্য যোগেন মোহনৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে পুত্ৰৰ ভাষণ শুনি কেমেৰাৰ সন্মুখতে কান্দি উঠিছে মুকেশ আম্বানীয়ে তিনিদিনীয়াকৈ গুজৰাটৰ জামনগৰত অনুষ্ঠিত হৈছে মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানীৰ প্ৰাক বিবাহ অনুষ্ঠানৰ অন্তত আম্বানীয়ে বিৱৰি ক'লে তেওঁৰ স্বাস্থ্যজনিত সমস্যাৰ কথা পিতৃ মাতৃয়ে তেওঁৰ বাবে কৰা কষ্টৰ কথা বৰ্ণনা কৰিছিল অনন্তই পুত্ৰৰ মুখত জীৱন সংগ্ৰামৰ কাহিনী শুনি আবেগিক হৈ পৰিল পিতৃ মুকেশ আম্বানী ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই ভিডিঅ' অনুষ্ঠানৰ অনন্তই তেওঁৰ স্বাস্থ্যৰ বিষয়ে মুকলিকৈ কয় লগতে তেওঁ প্ৰকাশ কৰিছিল যে মোৰ পৰিয়ালে মোৰ কাৰণে যিখিনি কৰিছে তাৰ ঋণ মই কেতিয়াও পৰিশোধ কৰিব নোৱাৰিম যোৱা 2-3 মাহ ধৰি সকলোৱে দিনটো 3 ঘণ্টাতকৈও কম সময় হৈছে সৰুৰে পৰা যথেষ্ট কষ্টত ডাঙৰ কৰিছে মোৰ মা দেউতাই লগতে তেওঁ আৰু কয় যে সৰুৰে পৰা মই স্বাস্থ্যজনিত সমস্যাত ভুগি আছিলোঁ কিন্তু দেউতা আৰু মায়ে মোক কেতিয়াও অনুভৱ কৰিব দিয়া নাই যে মই কষ্ট পাই আছোঁ মা দেউতাই মোৰ কাষত সদায় থিয় দি আহিছে অনন্ত আম্বানীয়ে তেওঁক বিশেষ অনুভৱ কৰা আৰু তেওঁৰ ওপৰত আত্মবিশ্বাস যোগাই তোলাৰ বাবে পিতৃক ধন্যবাদ জ্ঞাপন কৰিছে ভাষণৰ সময়ত অনন্তই তেওঁৰ হ'ব লগা পত্নী ৰাধিকাৰ কথা কওঁতে নিজকে ভাগ্যৱান মানুহ বুলি উল্লেখ কৰিছে তেওঁ কয় মই 100% ভাগ্যৱান তাত কোনো সন্দেহ নাই মই তাইক লগ পোৱাৰ 7 বছৰ হ'ল কিন্তু এনে লাগে আমি যেন কালিহে লগ পাইছোঁ উল্লেখযোগ্য যে গুজৰাটৰ জামনগৰত 3 দিনীয়াকৈ আয়োজিত প্ৰাক বিবাহ অনুষ্ঠানৰ আজি অন্তিম দিন 12 জুলাইত ৰাধিকা মাৰ্চেণ্টৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব অনন্ত আম্বানীয়ে